জ্যেষ্ঠ সাংবাদিক রাজু বৰুৱা আমাৰ সৈতে আছে। রাজু বৰুৱা, আপোনাৰ ওচৰলৈ আহিছো। অতিকৈ গুৰুত্বপূৰ্ণ কথা, যিবোৰ কথা আচলতে আমি কথা পাতি থাকো, আলোচনা কৰি থাকো যে কি হৈছিলে সেই সময়ত, কিয় বিসম্বাদৰ কথা আহি পৰিছিলে, কিয় এনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি হৈছিলে, কিয় হিমন্ত বিশ্ব শৰ্মা গুচি আহিছিলে, ক'ৰবাত নহয় ক'ৰবাত বিশ্বাসঘাতকতা হিমন্ত বিশ্ব শৰ্মাই কৰিছিল নেকি, এনেকুৱা বহুত কথা সাধাৰণ ৰাইজৰ মাজত আজিও প্ৰশ্ন। এই কিতাপখনে কিন্তু